নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে এটা মেকআপৰ ভিডিঅ' শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। যিহেতু এতিয়া সৰস্বতী পূজা আহি আছে, সেয়েহে মই ভাবিলোঁ আপোনালোকৰ ওচৰত সৰস্বতী পূজাৰ এটা মেকআপ লুক শ্বেয়াৰ কৰোঁ। এই মেকআপ লুকটো তৈয়াৰ কৰাৰ আগত মই প্ৰথমতে মোৰ মুখখন ময়শ্চাৰাইজ কৰিবৰ কাৰণে লেকমি পিচ মিল্ক ময়শ্চাৰাইজাৰ ব্যৱহাৰ কৰি মুখখন ভালদৰে ময়শ্চাৰাইজ কৰি লৈছোঁ। মুখখন ময়শ্চাৰাইজ কৰাৰ পাছত মই এল'ভেৰা জেলক এজ এ মেকআপ প্ৰাইমাৰ হিচাপে ব্যৱহাৰ কৰিছোঁ। মেকআপ প্ৰাইমাৰ ব্যৱহাৰ কৰিলে মুখখন এটা স্মুথ টেক্সচাৰ দিয়ে আৰু মেকআপখিনিও লগালে খুব ধুনীয়া দেখি। আজি মই এই ভিডিঅ'টোত খুব সহজভাৱে আৰু কম পইচাতে কেনেধৰণে মেকআপ কৰিব পাৰি তাক দেখুৱাইছোঁ। যিসকল ছোৱালীয়ে মেকআপ কৰিব নাজানে, সেইসকল ছোৱালীয়ে এই ভিডিঅ'টো চাই সহজতে মেকআপ কৰিব পাৰিব। মেকআপ প্ৰাইমাৰ ব্যৱহাৰ কৰাৰ পাছত মই ফাউণ্ডেশ্যনৰ কাৰণে লেকমি পাৰফেক্টিং লিকুইড ফাউণ্ডেশ্যন ব্যৱহাৰ কৰিছোঁ। আৰু এই ফাউণ্ডেশ্যনখিনি মই মুখ আৰু ডিঙিত ডট ডট কৰি ভালদৰে লগাই এটা বিউটি ব্লেণ্ডাৰৰ সহায়ত ভালদৰে মুখখনত মিহলাই লৈছোঁ। এই ফাউণ্ডেশ্যনটো ভালদৰে ব্লেণ্ড কৰাৰ পাছত আপোনালোকে নিজেই দেখিবলৈ পাইছে মোৰ মুখখন কিমান উজ্জ্বল হৈ পৰিছে। যদি আপোনালোকৰো মোৰ দৰে চকুগুৰি কলা পৰিছে, তেনেহ'লে আপোনালোকে কি কৰিব? আপোনালোকে মুখত ঘঁহা যি ফাউণ্ডেশ্যন আছে, সেই ফাউণ্ডেশ্যনেৰে অলপমান লৈ চকুৰ গুৰিত ভালদৰে লগাই মিহলাই দিব। দেখিলেনে কনচিলাৰ নোহোৱাকৈ চকুগুৰি কলা অংশ হাইড কৰিব পাৰি? মই মুখত লগোৱা ফাউণ্ডেশ্যন ছেট কৰিবৰ কাৰণে প্ৰিন্স BB কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰিছোঁ। মেকআপ লগোৱাৰ পাছত সদায় আপোনালোকে কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰিব। যদি আপোনালোকে কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰি ফাউণ্ডেশ্যন ছেট নকৰে, তেনেহ'লে ঘামিলে অৰ্থাৎ মুখখন ঘামিলে ফাউণ্ডেশ্যনখিনি ঘামিবলৈ আৰম্ভ কৰিব আৰু আপোনালোকৰ মেকআপ খুব বেয়া দেখাব। কম্পেক্ট পাউডাৰ ব্যৱহাৰ কৰাৰ পাছত মোৰ গালখন আৰু নাকটো এটা শ্বেপ দিবৰ কাৰণে মই কণ্ট্ৰল কৰিছোঁ। কণ্ট্ৰল কৰিবৰ কাৰণে এডাল ব্ৰাছৰ সহায়েৰে কণ্ট্ৰলখিনি লৈ কাণৰ ওচৰৰ পৰা ওঠৰ ওচৰলৈ এডাল লাইন টানি কণ্ট্ৰলখিনি মই ভালদৰে মিহলাই দিছোঁ। সেই একেডাল ব্ৰাছৰ সহায়েৰে মোৰ নাকটো এটা জোঙা ধৰণৰ শ্বেপ দিবৰ কাৰণে নাকৰ দুয়োকাষে কণ্ট্ৰল কৰিছোঁ। এনেদৰে কণ্ট্ৰল কৰিলে গাল আৰু নাকটো জোঙা যেন দেখাব। কণ্ট্ৰল কৰাৰ পাছত মই হুডা বিউটি ব্লাছাৰ পেলেটখনৰ পৰা এটা গুলপীয়া ৰং লৈ এডাল ব্ৰাছৰ সহায়েৰে কণ্ট্ৰল কৰাৰ ওপৰত ব্লাছাৰখিনি লগাই ভালদৰে মিহলাই দিছোঁ। এনেধৰণে ব্লাছাৰ ব্যৱহাৰ কৰিলে আপোনাৰ গালখন গুলপীয়া যেন দেখাব। ব্লাছাৰ ব্যৱহাৰ কৰাৰ পাছত মোৰ মুখৰ হাইলাইট পইণ্টকেইটা হাইলাইট কৰিবৰ কাৰণে অৰ্থাৎ উজ্জ্বল দেখাবৰ কাৰণে মই হাইলাইটাৰ ব্যৱহাৰ কৰিছোঁ। ইয়াত মই লিকুইড হাইলাইট ব্যৱহাৰ কৰিছোঁ আৰু ব্লাছাৰ ব্যৱহাৰ কৰাৰ ওপৰত হাইলাইটাৰ লগাই এডাল ব্লাছৰ সহায়েৰে ভালদৰে মিহলাই দিছোঁ আৰু মোৰ নাকৰ জোঙা অংশটো অলপমান হাইলাইট লগাই ভালদৰে মিহলাই দিছোঁ। এনেদৰে হাইলাইট লগালে মুখৰ হাইলাইট পইণ্টকেইটা উজ্জ্বলি থাকিব। ব্লাছাৰ আৰু হাইলাইট ব্যৱহাৰ কৰাৰ পাছত মোৰ ফেচ মেকআপ আধা আধি শেষ হৈ গৈছে। এতিয়া আছে আই মেকআপ। আই মেকআপ কৰাৰ আগত মই প্ৰথমতে এটা চেলো টেপ লৈ চেলো টেপৰ আঠাখিনি অলপমান এৰুৱাই চকুৰ গুৰিত ভালদৰে লগাই লৈছোঁ। আই মেকআপ কৰাৰ আগত চকুৰ গুৰিত এনেদৰে চেলো টেপ লগালে চকুত লগোৱা আই মেকআপ য'ত ত'ত লাগি নাযায়। চকুৰ মেকআপ কৰিবৰ কাৰণে মই প্ৰথমতে এটা মটিয়া কালাৰ আই শ্বেডো লৈ এডাল ব্ৰাছৰ সহায়েৰে চকুৰ পতাত ভালদৰে ব্লেণ্ড কৰি লৈছোঁ। পুনৰ মই চিমৰি মটিয়া কালাৰ এটা লৈ পুনৰ মই ভালদৰে মিহলাই লৈছোঁ।
আকৌ মই এটা গোল্ডেন চিমৰি কালাৰ এটা লৈ পুনৰ সেই আইশ্বেডোখিনি চকুৰ পটাত ভালদৰে মিহলাই লৈছোঁ। আপোনালোকে চকুৰ মেকআপ কৰোঁতে যিমান ভালদৰে মিহলাব সিমান ভালদৰে আইশ্বেডো জিলিকি উঠিব। আইশ্বেডো ব্যৱহাৰ কৰাৰ পাছত মই লেকমি ইনষ্টা লাইনাৰৰ সহায়ত এডাল উইং লাইনাৰ আঁকি লৈছোঁ। দুয়োটা চকুতে উইং লাইনাৰ আঁকি লোৱাৰ পাছত মই চকুৰ পাখি দীঘল আৰু ডাঠ দেখাবৰ কাৰণে মাস্কাৰা ব্যৱহাৰ কৰিছোঁ। এনেদৰে দুয়োটা চকুতে মাস্কাৰা ব্যৱহাৰ কৰাৰ পাছত মোৰ আই মেকআপো কমপ্লিট হৈ গ'ল। মোৰ এই মেকআপ লুকটো এটা ফিনিচিং লুক দিবৰ কাৰণে মই লিকুইড লিপষ্টিক ব্যৱহাৰ কৰিছোঁ। লিপষ্টিক ব্যৱহাৰ কৰাৰ পাছত মোৰ ফুল ফেচ মেকআপ ৰেডি হৈ পৰিল। এতিয়া আপোনালোকে দেখিলেনে মেকআপ কৰিবলৈ কিমান সহজ। যদি আজি মোৰ এই মেকআপৰ ভিডিঅ'টো আপোনালোকে ভাল পালে তেনেহ'লে মোৰ এই ভিডিঅ'টোত এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু মোৰ এই আজিৰ ভিডিঅ'টো আপোনালোকৰ বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজি ভিডিঅ'টোত আছিল ইমানেই। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ, তেতিয়ালৈ ধন্যবাদ।